my channel Pakghar and lifestyle jot apnaloke cooking video logote lifestyle related video pabo aru aji moi apnaloko usorloi eta sponge cake recipe loi ahisu juntu banabole tini hoz aru moi koa dore jodi apnaloke measurement loy tene hole sabo apnalokor cake ei dhorne dhuniya koi phuli ahibo aru yar major jalikhon dekhise ki dhuniya hoise tene hole ahok video tule agbahu প্ৰথমতে মই এই কেকৰ টিনটো ৰেডি কৰি লৈছো তাৰ কাৰণে মই অলপমান ৰিফাইন অইল লৈ এদৰে কপাহে গুটে টিনটো ঘঁহি লৈছো আৰু ইয়াত মই বগা কাগজ ব্যৱহাৰ কৰিছো যেহেতু মোৰ ওচৰত বাটাৰ পেপাৰ নাই সেইকাৰণে মই সিম্পল জুমলা ডিস্টা কাগজ আহে তাৰে এখন মই লৈ এই ধৰণে টিনটো দি লৈছো আৰু সেই কাগজখনৰ ওপৰটো মই ৰিফাইন অইল লগাই লৈছো আৰু নহলে আপোনালোকে যদি কাগজ ব্যৱহাৰ কৰিব খোজা নাই তেনে হলে ৰিফাইন অইল প্ৰথমতে লগাই লব তাৰ পিছত অলমান ময়দা ছিটিয়াই পাই ডাস্টিং কৰি লব কেকৰ টিনটো আপোনালোকে বেটাৰটো ৰেডি কৰা আগতে ঠিক কৰি ৰাখি লব ইয়াছক ইয়াহক আমি কেকৰ বেটাৰটো ৰেডি কৰি লম ইয়াছক মই 4টা কণী লৈছো তাৰে কুহুমটো আৰু বগা অংশখিনি মই সেপাৰেট কে লৈছো ইয়াছক এইটা কুহুম আৰু বগা অংশখিনি মই বেলেগকে লৈছো মন কৰিব যাতে কুহুমৰ অকনমানো অংশ ইয়াত মিক্স নহয় আৰু এতিয়া প্ৰথমতে মই এই বগা অংশখিনি ফেটি লম আৰু ইয়াত মই ইলেক্ট্ৰিক বিটাৰ ইউজ কৰিছো যাতে সোনকালে হৈ যায় এতিয়া এইখিনি একেবাৰে ফেন উঠালৈকে বিট কৰি লম একেবাৰে ফৰ্ম বনি যোৱাকে বিট কৰিম যেতিয়া বগা অংশখিনি অকমান ষ্টিফ হোৱা যেন লাগিব তেতিয়া আমি চেনি খিনি দি দিম আৰু ইয়াত মই নৰমাল আমাৰ ঘৰত যোনখিনি চেনি থাকে হেয়াই ব্যৱহাৰ কৰিছো খালি মই মিক্সিত মিহিকৈ পিছি ললো এয়া মই 1 কাপ দিছো তাৰ মানে 250 ml আৰু গুটেই চেনিখিনি মই একেবাৰতে ঢালি দিয়া নাই অলপ অলপকৈ দি মিক্স কৰি আছো এয়া সক আপোনালোকে দেখিবলৈ পাইছে মই চেনি মিক্স কৰা লগে লগে এই বগা অংশখিনি আৰু অকমান ক্ৰীম ফৰ্ম টাইপৰ হৈ আহিছে দেখিছেনে যেন হুইপিং ক্ৰীম টাইপৰ হৈ আহিছে ইয়াছো দেখিছে অকল কণী বগা অংশটোৱে ফেটিলত কিমান ফেন হৈ গল আৰু এইদৰে আমি গুটেই চেনিখিনি ফেটি লম আৰু ইয়াৰ মাজতে আমি কুকাৰটো ৰেডি কৰি থওঁ যেহেতু আজি আমি কুকাৰত বেক কৰিবলৈ ওলাইছো সেই কাৰণে মই আপোনালোকক কেনেকৈ কুকাৰটো গৰম কৰিছো হেয়াও দেখুৱাই দিছো এয়া দেখিছে কুকাৰটো তলত মই এখন প্লেট দি লৈছো আপোনালোকে কিবা এটা বস্তু দিলে হ'ল প্লেট বা জালি টাইপৰ এনেকুৱা আৰু কুকাৰ ঢাকনৰ গেছকেটডালো অতৰাই লব যাতে ইয়াত হাৱা বনিবলৈ নাপায় আৰু আমি এখিনি 10-15 মিনিট গৰম হ'বলৈ দিম আৰু এতিয়া হক আমি এই ফেটাটো কন্টিনিউ কৰো আৰু নেক্সট মই ইয়াত কণী কুহুমখিনিও এতিয়া দি দিলো আৰু এতিয়া কুহুমখিনি দিয়া পিছত মই 1 টিস্পুন ভেনিলা এসেন্স দিছো এয়া আৰু এতিয়া আকৌ মই পুনৰবাৰ ভালকৈ ফেটি লম আৰু আপোনালোকে মাজে মাজে এনেকে স্পেচুলাৰ দি গুটে সাইডত লাগি থকাখিনি ভালকৈ মিক্স কৰি লব আৰু নেক্সট মই ইয়াত 1/4 কাপ ৰিফাইন অইল দিছো আৰু ইয়াৰ বস্তুখিনি একেবাৰতে গুটেখিনি ঢালি নিদিব মই দেখুৱাৰ দৰে স্টেপ ওয়াইজ দি যাব আৰু এয়াছো মই ৰিফাইন অইলখিনি দিয়া পিছত মই আকৌ ভালকৈ ফেটি লৈছো এতিয়া বেটাৰখিনি আৰু ক্ৰিমি টেক্সচাৰ টাইপৰ হৈ গল নেক্সট মই এতিয়া 1 কাপ মানে 250 ml ময়দা লৈছো এতিয়া ময়দাখিনি অলপ অলপকৈ ইয়া হাতেৰে মিক্স কৰি লৈছো ইয়াত মই ব্লেন্ডাৰ ইউজ কৰা নাই স্পেচুলাৰ দিয়ে মই কাট এণ্ড ফোল্ড মেথড ইউজ কৰি মিক্স কৰি লম ইয়াছক এইদৰে ইয়াত মই বেকিং পাউডাৰ আৰু সোডা মিক্স কৰি লোৱা নাই কিন্তু আপোনালোকে একেবাৰতে মিক্স কৰি ল'ব পাৰে যেতিয়া ময়দাখিনি চালিব তেতিয়া আপোনালোকে 1 টিস্পুন বেকিং পাউডাৰ আৰু 1/2 টিস্পুন বেকিং সোডা দি পাই একেলগে চালি ল'ব ইয়াত মই যেহেতু বেকিং পাউডাৰ আৰু সোডা ইটালকে বৰ্তমানলৈকে ঢলা নাই সেই কাৰণে মই এই ধৰণে মিক্স কৰি লৈছো আগতে ভালকৈ মই ইয়াত পিছত মিক্স কৰিছো কিন্তু আপোনালোকে পৰাপক্ষত পাৰিলে আগতেই দি ল'ব মানে ময়দা লগতে চালি ল'ব তেতিয়া আপোনাৰ য'ত থাকি যোৱা চান্স নাথাকে আৰু ইয়াছো মই 1 টিস্পুন বেকিং পাউডাৰ আৰু 1/2 টিস্পুন বেকিং সোডা লৈছো ইয়া দেখিছেনে
একেলগতে ময়দা লগতে চালি দিলে ধুনীয়াকৈ মিক্স হৈ যায় আৰু আমাৰ জিভাটো নালাগে আৰু এয়া চাওক দেখিছে এই ধৰণে কাট ফোল্ড মেথড ইউজ কৰি মিক্স কৰিব এইটো ষ্টেজত আপোনালোকে ব্লেন্ডাৰ ইউজ নকৰিব নহলে আমাৰ যোনখিনি ফৰ্ম বনিছে সেইখিনিও নাইকিয়া হৈ যাব আৰু এয়া চাওক দেখিছে আৰু বস আমাৰ এতিয়া হৈছে আৰু নেক্সট আৰু এটা বস্তু দিবলৈ আছে হেয়া হৈছে গাখীৰ আৰু গাখীৰ আমি আৰু গাখীৰ ইয়াত মই ৰুম টেম্পাৰেচাৰ গাখীৰ লৈছো 1/4 কাপ এয়া দেখিছে 1/4 কাপ গাখীৰ এটো নরমাল ৰুম টেম্পাৰেচাৰ গাখীৰ আৰু এয়াও আমি ভালকৈ মিক্স কৰি লওঁ আৰু বস এয়া আমাৰ হলে আৰু এতিয়া হক কেকৰ টিনত আমি ভৰাই দিও এয়া মই টিনটো আগতে ৰেডি কৰি ৰাখিছিলো আৰু এতিয়া বেটাৰখিনি ঢালি দিম আৰু এয়া মই গুটেইখিনি সুচি বাছি ভৰাই দিছো যাতে অলমানো নষ্ট নহয় আৰু চক এই ধৰণে আপোনালোকৰ স্পেচুলাৰখনে এই ধৰণে এবাৰ ঘুৰাই দিব যদি মাজত বাবলছ আছে হেয়াও নাইকিয়া হৈ যায় আৰু টিনটো এই ধৰণে লাহে লাহে ঠেপ ঠেপ কৰি দিব এয়া চক এই ধৰণে কৰি দিব যাতে মাজত গ্যাস বনি নাথাকে আৰু আমাৰ কুকাৰটো ৰেডি হৈয়ে আছে বাস এটা টিনটো বহাই দিব লাগে আৰু এয়া চক দেখিছে হেকৈ মই টিনটো বহাই দিছো আৰু এতিয়া ঢাকনখন লগাই দিম আৰু মই আপোনালোকক আকৌ দেখুৱাই দিছো এই কুকাৰৰ দেখিছে এই গ্যাসকেটডাল কিন্তু এৰুৱাবলৈ নাপাহৰিব এডাল এৰুৱা পাহে দিব আৰু হুইসেলটো লাগি থাকিবলৈ দিব হেতুত একো নাই বাস আমাৰ ইয়াৰ ভিতৰত মুঠতে গ্যাস বনিব লাগে আৰু ইয়াৰ ফ্লেমটো আপোনালোকে একেবাৰে কমত ৰাখিব আৰু এটো বেক হ'বলৈ কমেও 40 মিনিটস মানটো লাগিবই মিনিমাম হয়তো আপোনালোক 45 মিনিটসও লাগিব পাৰে গটিকে নরমালি আপনি 35 মিনিটস মান হোৱা লগে লগে এবাৰ ঢাকনখন খুলি চাই লব আৰু চেক কৰিবলৈ তিনি সহজ এডাল টুথপিক বা এডাল খৰিকা এডাল লব আৰু হৈছে নে নাই হোৱা খুচি পাই চাব যদি লাঠিডালত হে ইয়াসক দেখুৱাই দিছো আপোনালোকক দেখিছে নে এই ধৰণে খুচি চাব আৰু যদি লাঠিডাল আঠা আঠা যেন পায় তেনেহলে গম পাব যে আপোনালোকৰ কেকটো আৰু বেক হ'ব লাগিব আৰু যদি ধুনিয়াকৈ সফাকে লাঠিডাল ওলাই আহে তাৰ মানে আমাৰ কেকটো বেক হৈ গল আৰু এয়া সব দেখিছে নে এতিয়াও অলমান বাকি গটিকে মই আকৌ ঢাকনখন দি দিলো কেকটো ফুলিলে কিন্তু মাজত এতিয়া অকমান কোমল হৈ আছিল গটিকে মই আৰু অলপ দেৰি ৰাখিলো আৰু এতিয়া আমাৰ কেকটো এয়া সব দেখুৱাই দিছো একদম সফা হৈ ষ্টিকডাল ওলাইছে তাৰ মানে আমাৰ কেক ধুনিয়াকৈ বেক হৈ গল আৰু এয়া সব ইয়াৰ কালাৰটো কি ধুনিয়া আহিছে হয়নে আৰু ধুনিয়াকৈ ফুলিলেও আৰু এয়া মই ঠাণ্ডা হ'বলৈ দিছো মই ঢাকনখন অতৰাই দিছো যেহেতু আকৌ যদি ঢাকনখন তেনেকৈ থৈ দিও তাৰ পানী ভাপখিনি উলাই পাই আকৌ ঢাকনত গুট খাই কেকতে পৰিব গটিকে মই কুকাৰৰ ঢাকনখন অতৰাই থৈছো আৰু ঠাণ্ডা হলত এয়া সব আপোনালোকক কেকটো উলিয়াইও দেখুৱাইছো দেখিছেনে কি ধুনিয়া কেক হয়নে এবাৰ বিহুত আপোনালোকে যদি কেক বনায় বা কাবা বাৰ্থডে আছে এতিয়াও যদি আপোনালোকে ঘৰতে কেক বনাব খুজিছে তেনেহলে মই কোৱা ধৰণে এবাৰ বনাই চাবচোন দেখিব আপোনালোকৰ কেকটো খুব ধুনিয়া হ'ব আৰু সফ্টও হ'ব এয়া সব দেখিছে এয়া সব কি ধুনিয়াকৈ ফুলিলে নহয়নে আৰু সাইডত কি ধুনিয়া কালাৰ আহিছে হয়নে এয়া সব বেকাৰী কেক বিলাকক আমি যোনটো কালাৰ পাওঁ সাইডত ব্ৰাউন হেতু কালাৰে আহিছে এয়া দেখিছে চাৰিটা কণিয়ে কি ধুনিয়া এটা ডাঙৰ কেক বনি গল নহয়নে আৰু কেকটো কোমলো যথেষ্ট হয় আপোনালোকক মই মাজৰ কাট কৰিও দেখুৱাই দিছো ইয়া জালিখন কেনেকুৱা বনিছে আৰু এই আপোনালোকে দেখা পাইছে তাৰ ভিতৰৰ কি ধুনিয়া জালি বনিছে নহয়নে ৰেচিপিটো যদি ভাল পালে তেনেহলে প্লিজ এটা লাইক দি দিব লগতে কমেন্ট কৰিও জনাবচোন কেনেকুৱা পালে আৰু আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং